আজি একেবাৰে গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো খবৰ হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই কেইবাখনো জিলালৈ জাৰি কৰিছে এলাৰ্ট। অসমৰ লগতে অৰুণাচল মেঘালয়তো প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা। অসম, মেঘালয়, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। বৰষুণৰ লগতে প্ৰচণ্ড বান, ভূমিস্খলনৰ আশংকা কৰা হৈছে আৰু অসমত 20খন জিলাৰ 5 লাখ লোক ইতিমধ্যে আক্ৰান্ত হৈছে প্ৰলয়ংকাৰী বানত। আৰু বাক্সা, বজালী, বৰপেটা, বঙাইগাঁও, চিৰাং, দৰং, ধেমাজি, ধুবুৰী, ডিব্ৰুগড়, গোলাঘাট, হোজাই, কামৰূপ, কোকৰাঝাৰ, লখিমপুৰ, মাজুলী, নগাঁও, নলবাৰী, শোণিতপুৰত বানে লৈছে সংহাৰীৰ ৰূপ। বহুকেইটা মথাউৰি ইতিমধ্যে ছিঙি নিছে সংহাৰী বানে আৰু উটুৱাই নিছে 5খনতকৈও অধিক দলং। পৰৱৰ্তী খবৰটো হৈছে বিশ্ব স্বাস্থ্য সংস্থাই জাৰি কৰিছে সতৰ্কবাণী। এলনিনৰ প্ৰভাৱত বিশ্বত বৃদ্ধি পাব সংক্ৰামক ৰোগৰ সংখ্যা আৰু 2023 আৰু 24 চনত এলনিনৰ বাবে বৃদ্ধি হ'ব ডেংগু, জিকা, চিকুনগুনিয়াৰ দৰে ভাইৰাছজনিত ৰোগ। বিশ্বৰ দেশসমূহক এই সন্দৰ্ভত প্ৰস্তুতি চলাবলৈ WHOৰ আহ্বান। প্ৰতি দুবছৰৰ মূৰে মূৰে এলনিনো আহে আৰু এলনিনো হৈছে পশ্চিম প্ৰশান্ত মহাগৰৰ উচ্চ বায়ুচাপ আৰু পূব প্ৰশান্ত মহাগৰৰ নিম্ন বায়ুচাপ আৰু ইয়াৰ বাবে সাগৰ পৃষ্ঠৰ তাপমাত্ৰা গড়তকৈ বৃদ্ধি পায়। গৰম বতাহে সৃষ্টি কৰিব পাৰে অবৰ্ণনীয় পৰিস্থিতি আৰু জলবায়ু পৰিৱৰ্তনৰ বাবে মহৰ সংখ্যা বৃদ্ধি পাব আৰু ইয়ে দ্ৰুতগতিত সম্প্ৰসাৰিত কৰিব ৰোগৰ বীজাণু। বাৰিষাৰ মাজভাগৰ পৰা দেখিবলৈ পোৱা যাব পাৰে এলনিনোৰ প্ৰভাৱ। 2029 চনৰ ফেব্ৰুৱাৰী আৰু আগষ্টত প্ৰভাৱ পৰিছিল এলনিনোৰ। পৰৱৰ্তী খবৰটো হৈছে গুগলে ভাৰতত বিনিয়োগ কৰিব 10 বিলিয়ন আমেৰিকান ডলাৰ। গুগলে ভাৰতৰ ডিজিটাইজেশ্যন ফাণ্ডত 10 বিলিয়ন আমেৰিকান ডলাৰ বিনিয়োগ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে আৰু শুকুৰবাৰে ৱাশ্বিংটন DCত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ পাছত গুগল আৰু এলফাবেটৰ মুখ্য কাৰ্যবাহী বিষয়া সুন্দৰ পিচাইয়ে এই বৃহৎ ঘোষণা কৰে। সুন্দৰ পিচাইয়ে কয় যে প্ৰধানমন্ত্ৰী মোদীৰ দৃষ্টিভংগীৰ প্ৰস্তুত কৰা ভাৰতৰ ডিজিটেল ইণ্ডিয়া আন দেশৰ বাবে এক ব্লু প্ৰিণ্টৰ দৰে। প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰাৰ পাছত পিচাইয়ে কয় যে ঐতিহাসিক আমেৰিকা ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰাটো এক সন্মানৰ বিষয়। তেওঁ প্ৰধানমন্ত্ৰীক কৈছিল যে গুগল ভাৰতৰ ডিজিটাইজেশ্যন ফাণ্ডত 10 বিলিয়ন আমেৰিকান ডলাৰ বিনিয়োগ কৰিব। লগতে গুগলে গুজৰাটৰ গিফ্ট চিটিত গোলকীয় ফিটনেছ অপাৰেশ্যন চেণ্টাৰ মুকলি কৰিছে আৰু গুজৰাট ইণ্টাৰনেশ্যনেল ফাইনেন্স টেক চিটি হৈছে ভাৰতৰ গুজৰাটৰ গান্ধীনগৰ জিলাত নিৰ্মীয়মান এক কেন্দ্ৰীয় ব্যৱসায়িক জিলা। পৰৱৰ্তী খবৰটো হৈছে আমেৰিকাতে হ'ব H-1B ভিছাৰ নমীকৰণ, প্ৰধানমন্ত্ৰী মোদীৰ এই ঘোষণা। শনিবাৰে অন্ত পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণ। আমেৰিকা ভ্ৰমণ সামৰি তেওঁ দুদিনীয়া ইজিপ্ত ভ্ৰমণলৈ ৰাওনা হৈছে। ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে ৰোনাল্ডো ৰেগান কেন্দ্ৰত ভাৰতীয় সম্প্ৰদায়ক সম্বোধন কৰে আৰু উক্ত অনুষ্ঠানত ভাৰতীয় পেছাদাৰীসকলক এক গুৰুত্বপূৰ্ণ সকাহ প্ৰদান কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে ভাৰতীয় পেছাদাৰীসকলে বিদেশ ভ্ৰমণ নকৰাকৈ আমেৰিকা যুক্তৰাষ্ট্ৰতে তেওঁলোকৰ H-1B ভিছা নৱীকৰণ কৰিব পাৰিব। আনহাতে তেওঁ কয় যে ভাৰতত গুগলৰ কৃত্ৰিম বুদ্ধিমত্তা গৱেষণা কেন্দ্ৰই শতাধিক ভাৰতীয় ভাষাৰ ওপৰত কাম কৰিব আৰু এই প্ৰচেষ্টাই মাতৃভাষা ইংৰাজী নোহোৱা শিশুসকলক ভাৰতত অধ্যয়ন কৰাটো সহজ কৰি তুলিব বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে।